তো হে গাইস মডার্ন জিত আর আপনার কাছে আছে ডিজিকেটে। তো আজি মই আপোনালোকক কম 5টা হোয়াটসঅ্যাপৰ টিপস এন্ড ট্রিক্স। তো বলক আমার ভিডিওটা স্টার্ট করি। মই এইবাৰ মোবাইল স্ক্ৰিনত এটা হোয়াটসঅ্যাপ অন কৰিম। তো হোয়াটসঅ্যাপ অন কৰাৰ পিছত আপুনি 3 ডটত ক্লিক কৰিব। 3 ডটত ক্লিক কৰি আপুনি সেটিংত ক্লিক কৰিব। সেটিংত ক্লিক কৰাৰ পিছত আপুনি বহুত কেইটা অপচন পাই যাব। তাৰে ভিতৰত আপুনি একাউণ্টত ক্লিক কৰিব। একাউণ্টত ক্লিক কৰাৰ পিছত আপুনি বহুত কেইটা অপচন পাই যাব। তাতে আপুনি প্ৰাইভেচিত ক্লিক কৰিব। প্ৰাইভেচিত ক্লিক কৰাৰ পিছত বহুত কেইটা অপচন পাই যাব। তাৰে আপুনি যদি আপুনি কাকো ফাৰ্ষ্ট টিপছটো হ'ল যদি আপুনি কাকো অনলাইন থাকা দেখাব খোজা নাই তেতিয়াহ'লে লাষ্ট চিনত ক্লিক কৰিব। লাষ্ট চিনত ক্লিক কৰাৰ পিছত এভৰিৱান মাই কণ্টেক্ট নবডি হ'লে কোনো আপোনাৰটো চাব নোৱাৰিব আৰু মাই কণ্টেক্ট হ'লে যাৰ যাৰ তাত আপোনাৰ নাম্বাৰটো ছেভ আছে চাব পাৰিব। এতিয়া নবডি ক্লিক কৰি দিলোঁ। মইতো কাকো নেদেখাম। তো নবডি আৰু নাম্বাৰ 2 হ'ল ফটো প্ৰফাইল ফটো। এইটো আপুনি তিনিটা অপশ্যন পাই যাব, এভৰিৱান মাই কণ্টেক্ট নবডি। তো মই মোৰটো মাই কণ্টেক্ট কৰিলোঁ যাতে মোৰ যাৰ যাৰ ছেভ আছে সি চাব পাৰিব। পিছত হ'ল এবাউটটো ক্লিক কৰি দিলে ছেম অপশ্যন পাই যাব, এভৰিৱান মাই কণ্টেক্ট আৰু নবডি। সেইটো মই মাই কণ্টেক্ট কৰি দিলোঁ, সবাই চাব পাৰিব। আৰু নবডি কৰি দিলে আপোনাৰ ইচ্ছা, নবডি কৰি দিলে নবডি হৈ যাব। আৰু এটা ষ্টেটাছ নাম্বাৰ 4 ষ্টেটাছটো যদি আপুনি কাক দেখাব খুজিছে সেইটো যদি কৰে অনলি শ্বেয়াৰ উইথ তাতে ক্লিক কৰিব। পিছত ক্লিক কৰাৰ পিছত আপুনি কাক দেখাব খুজিছে সেইটো দি দিব। আপুনি যাক চিলেক্ট কৰিছে সি আপোনাৰ কিবাটো চাব পাৰিব, ষ্টেটাছটো চাব পাৰিব। মই বাৰু চবকে দেখাম, সেইকাৰণে মই কাকো এনেকৈ নকৰোঁ। তো এতিয়া নাম্বাৰ 5টো দেখাইছোঁ। ফটো কেনেকৈ হাই কোৱালিটি বা ডকুমেণ্টছ কৰি পঠায় এইটো এতিয়া দেখাম। মই মানুহটো চিলেক্ট কৰি ল'লোঁ। এতিয়া তাৰপৰা আপুনি পিনত ক্লিক কৰিব। পিনত ক্লিক কৰি ডকুমেণ্টছত ক্লিক কৰিব। ব্ৰাউজাৰ আদাৰ ক্লিক কৰিব। ক্লিক কৰি আপোনাৰ ফটো য'ত আছে তাৰপৰা চিলেক্ট কৰি ল'ব। মোৰটো আছে ৰিচেণ্টত যাওঁ। মই ৰিচেণ্টত যোৱাৰ পিছত ফটো এটা চিলেক্ট কৰি লওঁ। এইটো চিলেক্ট কৰিলোঁ। আৰু এতিয়া পঠাইছোঁ। এইটো চাব পাৰে 4.4 MB যাই আছে। আৰু নেটটো শ্ল' কাৰণে মোৰ নেটটো শ্ল' কাৰণে অলপ দেৰি হৈছে। ৰ'ব, ইমান টাইমলৈকে মই আৰু এটা ফটো চিলেক্ট কৰি দেখাইছোঁ। তো এয়া পিনত ক্লিক কৰিলোঁ আৰু ডকুমেণ্টছত ক্লিক কৰিলোঁ আৰু ছেম প্ৰচেছত মই আৰু এটা ফটো চিলেক্ট কৰিলোঁ। তো আপোনাৰ ফটো য'ত আছে ফটো ৰিচেণ্টতে আছে, কাৰণ অলপ আগতে তুলিছিলোঁ ফটো মুখা। তো ভাল চাই এটা ফটো মোক লগাই খুজিছিল, তাক বুলি লাগে মোৰ এটা ফটো কিবা কৰে সি। তো মই তাক দি দিওঁ ফটোটো। এইটো চিলেক্ট কৰি ল'লোঁ, ভাল লাগছে। এনেকৈ কৰে ফটো ডকুমেণ্টছ বা হাই কোৱালিটিত ফটো শ্বেয়াৰ। তো মোৰ এই হোৱাটছআপৰ টিপছ এণ্ড ট্ৰিক্সটো যদি ভাল লাগিল তো ভিডিঅ'টো লাইক কৰি দিব আৰু লগতে কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি মোৰ চেনেলটো নতুন আহিছে ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিৰ কাৰণে এইখিনিয়ে, বাই বাই।